Good morning bondhokol kali to dimpuda ghorot goisilu nolbari adu aji mane ahi golu baksa district village block or ghorot aru guys ya rati puai village block e ki ani saibla ebelak lalsa wa dia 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 cookies bap re es biscuit logot aji lalsa kham ei pale oi khuri ki ani saibla Wah, anjak hati le mana ekdom bhat kerala niki ekhini? Oh, bhat kerala jika alu. Wah, pretty ekhini mana bo? Oh, ekhini. Wah, wah, moja moja moja. Village blog. Tumal ke rati par gaki sah mana lalsa? আমার বেশিবা গাখির চাই চলে বাপরে লালসা খাইছি তোমালোক আহার বাবে আমি লালসা মানে গাইস এই ভিলেজ ব্লকৰ ঘৰটো সাবলক মানে ৰাতিপুৱাও ৰাতিও গধুলিও দিনটো মানে একদম মানে এই ডাঙৰ সৰ মানে ভাঁজি যায় সাবছন এইফালে আৰু গাইস এইফালে পুৰা পিয়াজ দি দিলে এইফালে আমাৰ গুৱাহাটী খুৰিয়ে একদম মানে এইটো আঞ্জা সবজি ভাজিছে মানে একদম মানে আজি কি বনাব বনাব আৰু দে পুৰা মজা বনিব না খুৰি অ এই খুৰিজনী একদম ভিডিঅটো উঠিবলে লাষ্ট নকৰে দে বাকি খুৰিকেইজনী অলপ লাষ্ট লাষ্ট কৰে আৰু এই ফালে আৰু এজনী খুৰি খুৰি আপুনি লাজ কৰে নে অভ্যাস হৈছে নেকি আজিকালি অলপ লাজ বোলে কম কৰে বোলে পুৰা নতুন খুন্দিছে খুন্দিব মানে এতিয়া আৰু গাইজ যেমন ভাত চাত বনাই ৰেডি হৈ গ'ল তো এতিয়া ভাত খোৱাৰ টাইম হৈ গ'ল তো এইখিনি ভাত খাই লওঁ এইফালে আঞ্জা আঞ্জা বুলি কয় মানে সিহঁতৰ ফালে এইখিনি আঞ্জা এইখিনি ভাত আৰু এইখিনি আলু পিটিকা লগত খাম আৰু দেখাই নাথাকো মই খাই লওঁ হা পটাপট আৰু গাইজ এতিয়া ভাত চাত খালো এইফালে খুৰিয়ে আৰু এইফালে মানৱীয়ে মানে কাঁহী বাতি ধুইছে ভাল লাগিছে নে বাক্সা ডিষ্ট্ৰিক্টৰ কাঁহী বাতি ধুই বাপ ৰে ধু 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 অ খুৰি আপুনি ক'ত যাব দিয়া পথাৰ পথাৰ যাব পথাৰ যোৱাৰ আগতে ক্ৰীম লগাব বোলে চানস্ক্ৰীম আৰু গাইজ এতিয়া মানে ভাত চাত খাই আতালো আৰু সিহঁতৰ ঘৰত চবেই মানে পথাৰলৈ গ'ল ন এতিয়া আমি গৈ আছো বাক্সা ডিষ্ট্ৰিক্টৰ একদম ডাঙৰ বজাৰখন চিংৰা বজাৰ তো এতিয়া মানে বাক্সা ডিষ্ট্ৰিক্টৰ আটাইতকৈ ডাঙৰ বজাৰখন চিংৰা বজাৰ যাম চিংৰা খাবলৈ এইফালে ভিলেজ ব্লক আৰু এইফালে মানৱী পাৰিছা চাইকেল চলাবলৈ এই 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 হাবি নুমে বই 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 মই বহিম ইয়াতে বহিম এই ষ্টেণ্ডটো খাৰা কৰি দে আৰু গাইজ আজি বহুত দিনৰ মূৰত চাইকেলত উঠিছো আৰু চাইকেলত গৈ আছো ন ভিলেজ ব্লক এই মানৱী বাক্সা ডিষ্ট্ৰিক্টৰ চাইকেল চলা কেনে লাগিছে পিছতি ভাল লাগিছে আকৌ দেই আৰু গাইজ মানে এইফালে যে চাইকেল অলপ বেছি চলে নেকি আমাৰ ফালে মানে চাইকেল খুব কম চলে এইফালে বহুত বেছি চলে গতিকে বহুত ভাল মানে এইটো নেচাৰেল ন গতিকে চাইকেল স্বাস্থ্যও ভাল থাকে চাইকেল চলালে হয় নাই এইবোৰ বাইক স্কুটি কিমান চলাব চাইকেল চলাব লাগে ৰখা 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 বেয়া ৰাস্তা পাই গ'লো বেয়া ৰাস্তা আৰু গাইজ এতিয়া মানে এনেকুৱা এডোখৰ ৰাস্তা পালো নদীও মানে এডোখৰ বাপ ৰে এনেকৈ পাৰ হ'ব লাগিব এনেকুৱা জেগা বহুত আছে আৰু এইফালে দলং এখন বনি আছে বাপ এইফালে নদী এখন যে চিংৰা নদী নেকি দলং বনি আছে মানে নদীখনো চিংৰাই নদী চিংৰা বজাৰ যাম আৰু গাইছ এতিয়া সেই এখন দলং পালোহি আৰু এখন বনাই আছে আৰু ইয়াতে মানে নদীখন বাপৰে কি গেট এখন চুইচ চুইচ গেট বাপৰে এনেকুৱা পানী ইয়াত মোবাইল পৰিলে বৰবাদ চুইচ গেট হেনো এখন চুইচ গেট আৰু আইতাজনী চাওক ইমান তত্বকে আহিছে বেছা তো গাইজ ফাইনেলি চিংৰা বজাৰ এতিয়া পাই গলো হি আই মানে চিংৰা খাবি না এতিয়া খাম খাম আৰু চিংৰা এতিয়া পাই নাপায় আকৌ হয় ভিলেজ ব্লক বাপৰে ইয়াত মজা মজা আছে এইবোৰ কাঁহী বাতি চব আছে আৰু এইফালে চিংৰা নাই ইয়াতো নাই চিংৰা চিংৰা দাদা চিংৰা আছে নেকি চিংৰা চিংৰা নাই নাই তোৰ গাইছ আমাৰ ফালে বজাৰ এনেকুৱাবোৰ নাপায় ইয়াত বাপ জাকৈ চাকৈ চব পায় মানে তুমি ডিজাইনৰ ন 180 টকাত হেনো খালৈ পায় কিন্তু ইয়াত ক'ত মাছ ধৰিবি ঐ খালৈ নি আপরে লোকাল বস্তুবোৰ খুব পাইছো নি আতে একদম খালৈ জাকৈ এদিকি পা জাকৈ এফালে আকৌ বিছনি বাপরে বিছনি জাপি আৰু গাইছ এইফালে চাওক না হাত নিচিনা হে একদম কুচিয়া হয় বাপরে এইটো হাতটো নিচিনাইছোন বাৰ পেটিয়া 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 1 কিলো 200 আছে নেকি দাদা এই দাদা বোলে একদম খুৰা হব ন গাহৰি মাংস কাটি আছে গাহৰি খাবি নেকি দাদা গাহৰি মাংস ইয়াত কিমান দাম 200 টকা বাপৰে আৰু গাইছ এফালে চিংৰা বজাৰতে দাদা এজন লগ পালো আমাক বোলে চিনি পাইছে ভিডিঅ' চাই ন ভাল লাগিলে অ ইয়াৰ ভিন্দ ভাল ন একদম একদম মিলো ভাল খবৰ ভালে আমাৰ ভিডিঅ' চাই নাই আপুনি আৰু গাইছ এফালে এটা 10 টকীয়া আইচক্ৰীম দুটা লৈ লৈছো
Aduh guys, ini malah katula guys, bapak ini. Gorona ya pur harabi ya? Heh? Bonoria. Bonoria nggak tuh korup kino kini, bapak itu jangnya kayak duta man kino nih kibau. Eh, malah jangnya dam kapan dada? 50 toka. Bapre, diok duda diok duda diok, bazaro jangnya 50 tokia, komar silan hoy nopo ile hoy siaro. Aduh guys, bazaro pernah jangnya ke duta loy lulu, aduh bela, ini file data, aku bela mur video mur saya bela, saya nol data. Wow, hal lagi le, ekdom singra bazaro tuh mur video sama lulu pakai gusu, bye bye. Kemana bi? Eh balik kilo bayi sotoy. Enggak, aduh, kayak gue nggak ada mukanya. Aduh village, tuh bikin gila. Tinta lulu. Bapre, moy itu duta jangnya loy lulu. Pilih vlog, ada ikon ki koles? Ikon poles, mana bori maha koles hoy. Bapre, ada bori maha koles ase. Aduh guys, itu mana? Aduh guys, itu mana tahun opera hip lalu, bulan opera hip lalu dia, jam pilih vlog kok kole, bot bakal lagi nih sakal selai. Aduh guys, mana itu apa? Bro, dukan opera hip, bota serta koi hop shop, ami potaru boleh kusu. Eh, mana pilih vlog mana bi? Mana? Potiau kali boleh kipo. Oh, mana bi? Habisnya ya ada shuttle hoy, jam nih kipura mana? Hai, kotia sudah rupa pamuli. Aduh mana guys, village blog kok gak pala sauna kotia rulai, mana dom tan rulai, sop pala mana, aduh ya kakote ya kon nodi ya se, nodi na kie kon bumbu don hoen hoen, holu nodi babre. Hai saya bapak potong bar mana potong nami loe itu village blog, pura village blog ya dom jahap mari ya se aduh, aduh ya pala dadai pura kotia tuli ya se, aduh ya pala amar kuriyo kotia tuli ya se, pari senai. Allah bolop, babre. Aduh ya pala. Aduh guys, bos ঘৰৰ পৰা এখিনি খাবলৈ লৈ আনলু এটা খাব মানে একদম গুজুনে কঠিয়া তুলিছে আৰু এফালে চাও বগৰী লেটেকু সব আছে এটো পানী এইটো লেটেকু আৰু ভাই ভিলেজ ব্লক কি কৰছা বাপ রে বলে মানুহে কঠিয়া তুলিছে নেকি পাৰা জানো তই হে এ এ বাপ রে আ মানুহে এনেকে ৰুই নেকি পঠাৰ বাপ পঠাৰ বজানছেন বয় এফালে ভিলেজ ব্লক আৰু ইয়া পঠাৰ হৈছে মানে স্পীড Aduh speed, aduh speed. Guys. Itu Dipok bilok. Hey, ini kena hadre. Kena hadre. Wah, manusia sahabat sale. Hadra sebe. Aare, joldi ahi goli man. Aja. Aja. GoPro loy lulu. GoPro. Aduh guys, setiap mana panit hati ini utilu. Aduh, evale dada aja lok palu. Mau bela video saya. Val ne dada? Val. Apni otom perharu ya isi niki. Wah, gimana bisa sih ya? Bapak, re, hari bisa kita dikore boleh dada ya re. Eh, pai sana, hui hui. What? Aduh guys, itu ya potar apa? Habis itu, eh kini kotal boleh asile. Lo gosor pura kesah, kaya se gosor, eh kini pukal lo kanon deh. Guys, hobo aja video tuh iman aja. Kalau baksa di situ, kau pernah mau eh video tuh saya se like, comment, share, subscribe, kori di bawah.